নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। পুনৰ আপোনালোকৰ কাৰণে আহিছে নতুন ৰিক্ৰুইটমেণ্ট আৰু এই পদখিনি আহিছে আপোনালোকৰ চিমেণ্ট ফেক্টৰীৰ ফালৰ পৰা আহিছে আৰু অন্যান্য বিভাগৰ ফালৰ পৰা আহিছে। তো এটা মাহিলী দৰমহা যথেষ্ট ভাল আছে, ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব, কোনো ধৰণৰ মাচুল দিব নালাগে। তো এই পদখিনি ক'ৰ পৰা আহিছে, কেনেদৰে আবেদন কৰিব, সকলোখিনি ইনফৰ্মেশ্যন জনাই দিম, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ফুল ইনফৰ্মেশ্যনবিলাক চাবৰ কাৰণে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে ডাইৰেক্ট খুলি চাই ল'ব। আৰু ইয়াৰে এইটো ৰিক্ৰুইটমেণ্ট আহিছে আপোনালোকৰ বোকাজান চিমেণ্ট ফেক্টৰীৰ ফালৰ পৰা আহিছে। এইটো আছে কাৰ্বি আংলং জিলাৰ 10টা পদ খালী হৈছে। তো ইয়াতে আছে বাৰ্ণাৰ আছে, মিলাৰ চিল্ক আছে। ইয়াৰ কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, ডিপ্ল'মা লাগিব, কেমিকেল নাইবা BSc কৰিব লাগিব। দৰমহা 18,000 17 টকা এনেকুৱা ধৰণে দিয়া আছে, এইখিনি চাই ল'ব। কেমিষ্ট স্কিলৰ আছে 2টা পদ। তো ইয়াতে BSc পাছ লাগিব কেমেষ্ট্ৰি। আৰু ইয়াতে আছে ইলেক্ট্ৰিচিয়ানৰ পষ্ট আছে 2টা। ইয়াতে ITI ইলেক্ট্ৰিকেলৰ চাৰ্টিফিকেট লাগিব বা ইলেক্ট্ৰিচিয়ানৰ চাৰ্টিফিকেট লাগিব। তেনেকুৱা ধৰণে পষ্টবিলাক আছে, চাই ল'ব আপোনালোকে। ইনষ্ট্ৰুমেণ্ট মেকানিক আছে, ডৰ্চমেনৰ আছে মেকানিকেল, তেতিয়া ডৰ্চমেন মেকানিকেলৰ চাৰ্টিফিকেট লাগিব। আৰু এপ্লিকেশ্যন ফিজটো ইয়াতে দিছে তেওঁলোকে 500 টকা দিছে, যোনখিনি OBC MOBC জেনেৰেল আছে। ST SC সকলে দিব লাগিব 250 টকা। আৰু ইয়াতে আপোনালোকে ভালদৰে ফিল আপ কৰি BECIL ভৱন ছেক্টৰ 62 নয়ডা 201301 আপোনালোকে ঠিকনাটোত প্ৰেৰণ কৰিব লাগিব। আপোনালোকে এপ্লিকেশ্যন যিখন ফৰ্ম হয়, ফৰ্মখন ডাউনলোড কৰিবৰ কাৰণে www.becil.com ভিজিট কৰিব লাগিব। তো তাৰ কাৰণে আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্টটো এবাৰ খুলি চাই ল'ব, সকলোখিনি তথ্য ভালদৰে পাব ইয়াতে। আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 10 আগষ্ট। তো আপোনালোকৰ যদি এইখিনি কোৱালিফিকেশ্যন আছে বা আপোনালোকে বোকাজানতে চাকৰিটো কৰিব পাৰে, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু এইটো ৰিক্ৰুইটমেণ্ট আহিছে আপোনালোকৰ CBSE ফালৰ পৰা আহিছে, চেণ্ট্ৰেল ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন। তো ইয়াতে লাষ্ট ডেট দিছে 21 আগষ্ট। তো ইয়াতে যদি আপোনালোকে আবেদন কৰে তেতিয়াহ'লে 20টা পদ আছে। জইণ্ট ছেক্ৰেটাৰীৰ কাৰণে এটা পদ আছে, ইয়াতে বেচেলৰ ডিগ্ৰী বিচাৰিছে। আৰু ইয়াতে দৰমহাটো দিয়া আছে, চাই ল'ব আপোনালোকে। 34,400 টকাৰ পৰা দৰমহা পাব। 2 নম্বৰটো দিছে ইণ্টাৰনেল এডিটৰ এণ্ড ফাইনেন্সিয়েল এডভাইজাৰ। তেতিয়া বেচেলৰ ডিগ্ৰী কৰিব লাগিব, লগতে আপোনালোকে MBA ফাইনেন্স এইবিলাকত আপোনালোকৰ চাৰ্টিফিকেট লাগিব। এছিষ্টেণ্ট ছেক্ৰেটাৰী লিগেলৰ কাৰণে ল ডিগ্ৰী পাছ কৰিব লাগিব। ছিনিয়ৰ একাউণ্ট অফিচাৰৰ কাৰণে বেচেলৰ ডিগ্ৰী কৰাৰ উপৰি আপোনালোকৰ MBA ফাইনেন্স এইবিলাকৰ চাৰ্টিফিকেট লাগিব। একাউণ্ট অফিচাৰৰ কাৰণে আপোনালোকে বেচেলৰ ডিগ্ৰী লাগিব, লগতে MBA ফাইনেন্স চাৰ্টাৰ্ড একাউণ্ট এইবিলাকৰ চাৰ্টিফিকেট লাগিব। 6 নম্বৰতে আছে জুনিয়ৰ একাউণ্ট অফিচাৰ, ইয়াৰ কাৰণে আপোনালোকৰ বেচেলৰ ডিগ্ৰী লাগিব। লগতে আপোনালোকে কমাৰ্চত কৰিব লাগিব নাইবা একাউণ্টছত পঢ়িব লাগিব। আৰু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে যিখন এপ্লিকেশ্যন ফৰ্ম ল'ব, তাতে 2 কপি ডিষ্টেঞ্চ চাইজৰ ফটো লগাব। আৰু ইয়াতে আপোনালোকে অনলাইন যোগেদি আবেদন কৰিব লাগিব। অনলাইন এপ্লাই কৰাৰ ষ্টেপটো ইয়াতে দিয়া আছে, কেনেকুৱা ধৰণে আবেদন কৰিব। আৰু আপোনালোকে যিটো কপি পাব সেইটো প্ৰেৰণ কৰে ছেক্ৰেটাৰী চেণ্ট্ৰেল ব'ৰ্ড, সেইটো ইয়াতে দিয়া আছে ঠিকনাটো, সেইটো আপোনালোকে চাই ল'ব। আৰু যিটো অফিচিয়েল এডভাৰটাইজমেণ্ট আহিছে সেইটো ইয়াতে দিয়া আছে, ক্লিক গৈ চাব। লাষ্ট ডেট হৈছে 21 আগষ্ট। আৰু বাকী যিকোনো ধৰণৰ জবাবদি পাবৰ কাৰণে এইটো লিংকটো ভিজিট কৰিব। আৰু আপোনালোকৰ যদি কোনোবা বন্ধু বান্ধৱী আছে তেওঁলোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পষ্টটো শ্বেয়াৰ কৰি দিব ফেচবুক হোৱাটছএপত। তো এইখিনি আছিল ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।